নমস্কাৰ বন্ধুসকল, থাম্বনেইল দেখি গম পাইছে এইটো ফাৰ্ষ্ট ব্লগ। মেট্ৰিক পাছ কৰাৰ পিছত যেতিয়া প্ৰথম মোবাইলটো পাইছিলোঁ তেতিয়াৰ পৰা এতিয়ালৈকে বহুত ব্লগ চালোঁ আৰু কেইদিনমানৰ পৰা ময়ো ব্লগ চেনেল ষ্টাৰ্ট কৰিবলৈ চেষ্টা কৰি আছোঁ। বহুতবাৰ স্ক্ৰিপ্ট লিখিলোঁ, ৰেকৰ্ডিং কৰিলোঁ, কিন্তু নোৱাৰিলোঁ কৰিব। আৰু আজি অৱশেষত এণ্ড্ৰইড চিম্পলকৈ ষ্টাৰ্ট কৰিলোঁ। নমস্কাৰ, মই অক্তিম শৰ্মা। মোৰ বয়স 19, উচ্চতা আছে 5.4 আৰু ওজন হৈছে 41-42 কেজি। ছ' বৰ্তমান মই কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা ডিপ্ল'মা ইন ফাৰ্মাচী কৰি আছোঁ। এতিয়া প্ৰশ্ন হ'ল যে এইটো চেনেলত মই কেনেকুৱা ধৰণৰ কণ্টেণ্ট দিম। মেইনলি লাইফষ্টাইল ব্লগছ, এইটো ট্ৰেভেল আৰু ইনফৰ্মেশ্যন মিক্সিং হৈ থাকে। এণ্ড মোৰ ইণ্টাৰেষ্ট আছে মিউজিক বিজনেছ আৰু নতুন ইণ্ডাষ্ট্ৰী। গতিকে মই ভাবিছোঁ কেনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন মই আপোনালোকক দিব পাৰিম। লাইক ফ'ৰ যিটো কোম্পানী আছিলে সেইটো এতিয়া ইণ্ডিয়াত নাই, গতিকে ফ'ৰ্ড এণ্ডেভাৰ, ফ'ৰ্ড ইগ' স্পৰ্ট, ফ'ৰ্ড ফিগ' তেনেকুৱা নিচিনা গাড়ীখন ডিলাৰ পৰা কিনিব পৰা যাব। আৰু কোনোবাই যদি ছেকেণ্ড হেণ্ড ফ'ৰ্ড গাড়ী ল'ম বুলি ভাবিছিলোঁ, পাৰিলে মানে কেঞ্চেল কৰিব, কাৰণ তাৰ ৰিচেল ভেলটো একদম কমি যাব এতিয়া আৰু মেইণ্টেনেঞ্চ ছাৰ্ভিচিং সেইবোৰতো বহুত বেছি প্ৰব্লেম হ'ব। আন এটা আপডেট হৈছে যে বাজাজে দুখন নতুন বাইক ৰিলিজ কৰিলে, 250cc N250 আৰু F250, যিটোখনৰ প্ৰাইচ 1,70,000-1,80,000 তেনেকুৱা ৰেঞ্জৰ। গতিকে কোনোবাই আজি MT15, R15V3, NS200, RS200, D125 এইখনৰ ওপৰত যদি বেলেগ গাড়ী ল'বলৈ বিচাৰিছে তেনেহ'লে দুটা অপশ্যন আহিছে, N250 আৰু F250। আৰু কেৰিয়াৰ ওপৰত কিছুমান কথা ক'ব পাৰিম, লাইক কোনোবা এটা পাৰ্টিকুলাৰ জব কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব, চেলাৰী কিমান হ'ব, কিমান কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব, কিমান দেৰি কাম কৰিব লাগিব, গ্ৰ'থ কিমান হ'ব, ত' সেইবোৰৰ ওপৰতো মই আপোনালোকক ইনফৰ্মেশ্যন দিব পাৰিম। আজিৰ ভিডিঅ'টো ইমানেই। মই সিমান এটা এণ্টাৰটেইন কৰিব নোৱাৰিলোঁ, কিন্তু ইয়াৰ পিছৰ যিকেইটা ভিডিঅ' হ'ব মই সেইকেইটাত আপোনালোকক ভালদৰে এণ্টাৰটেইন কৰিবলৈ নতুন বস্তু দেখুৱাবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো চাই অলপ হ'লেও ভাল বোলে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু কেনেকুৱা ধৰণৰ কণ্টেণ্ট বিচাৰে কমেণ্টত জনাব। কাৰণ ময়ো কনফিউজ হৈ আছোঁ, মানে লকডাউন হোৱাৰ পৰা অসমীয়া মানুহবোৰে বহুত মোবাইল চাবলৈ ধৰিলে, তাৰ ফলস্বৰূপে মানে মাইণ্ডছেটবোৰ সলনি হ'ল অসমীয়া মানুহবোৰ, নতুন বস্তু এতিয়া নতুন বস্তুৰ প্ৰতি আগ্ৰহী হ'বলৈ ধৰিলে। গতিকে কেনেকুৱা ধৰণৰ কণ্টেণ্ট বিচাৰে মোক জনাব, মই ইয়াকে বনাবলৈ চেষ্টা কৰিম। আৰু যদি ছাপোৰ্ট কৰিবলৈ বিচাৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাৰিলে হোৱাটছআপ ষ্টেটাছটো দি দিব। ধন্যবাদ, জয় আয়।